নমস্কাৰ আৰু স্বাগতম জনাইছোঁ সাগৰিকা গোস্বামীৰ চেনেললৈ। আজি মই এটা নতুন ভিডিঅ' লৈ আহিছোঁ বহুত দিনৰ মূৰত। বহুত গেপ কৰি পেলাই ভিডিঅ'বোৰ দিবলগীয়া হৈছে কাৰণ অকণমান ব্যস্ত হৈ আছোঁ তাৰ কাৰণে। আজি লৈ আহিছোঁ এটা আবতৰীয়া ভিডিঅ', কিন্তু আশা কৰোঁ চাই ভাল পাব। বৰপেটা কীৰ্তনঘৰৰ দৌল মহোৎসৱৰ সাংস্কৃতিক সন্ধিয়াৰ এক অৱলোকন। স্বৰ্গগামী হৈছে তেখেতসকললৈ এই চেগতে মই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। বিদেহ আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ সমগ্ৰ বৰপেটাবাসীৰ হৈ। ধন্যবাদ। আৰু এইবাৰ আমি লোকসংগীতৰ মাজলৈ গৈছোঁ আৰু শ্ৰীকৃষ্ণৰ এটি লোকগীতেৰে আমি
এয়া হৈছে বৰপেটাত দৌলৰ সময়ত এক জনপ্ৰিয়তা অৰ্জন কৰা খাদ্য ৰঙাকণী আৰু আলু ভজা।